কি কবা আৰু দুজনীকে বুৱাই থাকি পা ফুলদানি হৈ হৈ আছে আৰু খালে দুজনী শুই আছে আছো আৰু আমি আৰু কষ্ট মস্ত কৰি এয়া হে বুৱাই আনি তালা ফুল কবলে বয়সত দুটাই দুজনী আনিলে আনি পেলে এতিয়া আৰু হয় আৰু বলে Aku mau sorry, makanya.
বিস্কুট চিস্কুট আনিলে ইয়াতে আপনা বিস্কুট দি সুমো মনে মনে দোকান পাহনা বিস্কুট হ্যাঁ A few moments later. মিলি খাব নোৱাৰ মই তাই লগত নোৱাৰ মোৰ লগত নোৱাৰ কাৰ লগত